DY365 এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি আপোনালোকক দেখুৱাম হৰুগজা ষ্টেডিয়ামত কিদৰে কৰোনা বিৰোধী যুঁজৰ বাবে কিদৰে ইয়াত ৱাৰ ৰুম সজা হৈছে, বহিৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলক কিদৰে ইয়াত স্ক্ৰিনিং কৰা হয়, স্বাব সংগ্ৰহ কৰা হয়, এই সকলো সবিশেষ আমি আপোনালোকক আজি দেখুৱাম আমাৰ এই অনুষ্ঠানৰ। যুদ্ধকালীন ব্যস্ততা চলিছে হৰুগজা ষ্টেডিয়ামত, নিতৌ বহিৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অসমলৈ আগমন ঘটিছে অগণন লোকৰ, আৰু এই লোকসকলৰ ভিতৰত অসমৰ 10খন জিলাৰ যিসকল লোক বহিৰাজ্যৰ পৰা উভতি আহে তেওঁলোকক হৰুগজা ষ্টেডিয়ামত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হয়, তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা হয়, আৰু নিতৌ প্ৰায় 600ৰ পৰা 700 লোক এনেদৰে আহি উপস্থিত হয়হি হৰুগজাত, আৰু তেওঁলোকক ইয়াত যি স্বাস্থ্য পৰীক্ষা বা স্বাব সংগ্ৰহ কৰা হয় বাছ ব্যক্তিগত বাহনেৰে দিতৌ আহে সেইসকল লোক বহিৰাজ্যত বিভিন্ন প্ৰান্তত আবদ্ধ হৈ পৰা লোকসকল, আৰু যাৰ বাবে এই হৰুগজা ষ্টেডিয়াম এতিয়া হৈ পৰিছে কৰোণা বিৰোধী যি যুদ্ধ, এই যুঁজখনৰ মূল যি ইয়াত যি নিয়ন্ত্ৰণৰ যি মূল কেন্দ্ৰ সেই কেন্দ্ৰ হৈ পৰিছে এতিয়া হৰুগজা ষ্টেডিয়াম। নিতৌ বাছ অথবা ব্যক্তিগত বাহনেৰে বহিৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহি গুৱাহাটীত হৰুগজাত উপস্থিত হৈছেহি অগণন লোক, আৰু এই মুহূৰ্তত মোৰ সৈতে আছে তিনিজনকৈ যুৱক যি সুদূৰ হায়দৰাবাদৰ পৰা তেওঁলোকে বাইক চলাই আহিছে, তেওঁলোকে আজি আহি উপস্থিত হৈছে। তোমালোক ক'ৰ পৰা আহিছা, ক'ত ঘৰ, আৰু কেতিয়া আহি উপস্থিত হ'লা ইয়াত? বৰ্তমানে আজি আমি যোৱা ছদিন, আজি ছদিনৰ ভৰি দিছে আমি হায়দৰাবাদৰ পৰা তেলেংগানা ষ্টেট হাইটেক চিটিত আমি আছিলোঁ। আমি বৰ্তমান হোজা ডিষ্ট্ৰিক্টৰ লংকা কাকিত আমাৰ ঘৰ। তাৰপৰা কেতিয়া আহিলা, বাইক চলাই আহিছে? বাইক চলাই আহিছোঁ যোৱা নেক্সট শনিবাৰে। কেইজন আহিছা? আমি পাঁচজন আহিছিলোঁ, পাঁচজনৰ সৈতে তিনিজন আগত দুজন ঘৰ সোমালে। আগত দুজন সোমালে। বাইক লৈ ইমান দূৰ কিয় আহিলা? গাড়ী ঘোৰা অসুবিধা, ট্ৰেইনৰ অসুবিধা, ট্ৰেইনৰ পাছ ল'বলৈ 4-5 দিন খোজকাঢ়ি খোজকাঢ়ি গ'লোঁ, ট্ৰেইনৰ পাছ নিদিলে কোনো, চৰকাৰে গ'লে পেলাই ট্ৰেইন বন্ধ বুলি কোৱা দেখি মানে আমি নিজৰ পৰীক্ষা ল'লোঁ, বাইক নিজৰ প্ৰাইভেট বাইক লৈ যাম বুলি। তোমালোকে বাইক লৈ আহোঁতে ৰাস্তাত কিবা বাটত কিবা অসুবিধাৰ সৃষ্টি হৈছিল নেকি? বিভিন্ন যিহেতু ৰাজ্য তোমালোকে পাৰ হৈ আহিব লগা হৈছিল, কিবা অসুবিধা পাইছিলা নেকি? নাই, তেনেকুৱা একো অসুবিধা নাই। আমাৰ ছাপৰ্ট দিছে পুলিচৰ ফালৰ পৰা হওক বা আপোনাৰ CRPF আৰ্মি ছাপৰ্ট দিছে, খানা চিনা চব দিছে। তোমালোকে আছিলা ক'ত ৰাতি? ৰাতি আমি ৰাতি আপোনাৰ ৰাস্তা কাষতে, ৰাস্তা কাষত নহ'লে আপোনাৰ কোনোবাই CRPF কেম্পত, কোনোবাই CRPF কেম্প পালে CRPF কেম্পত আমাক বহুত সহযোগ কৰিছে, আমাৰ কোনো প্ৰব্লেম নাই। কিন্তু আজি ৰাতিপুৱাৰ পৰা আমি নন ষ্টপ এতিয়ালৈকে আপোনাৰ তিতা গেটেছতে আছোঁ, তিনিযোৰ কাপোৰ সলালোঁ বৰ্তমান, এতিয়ালৈকে নন ষ্টপ আপোনাৰ গেটৰ পৰা শ্ৰীৰাম গেটৰ পৰা এতিয়ালৈকে এতিয়া বৰ্তমান সোমাইছোঁহি আমি ষ্টেডিয়ামত। আপুনিও তাত আছিল, কি কাম কৰিছিল? তাতে আছিলোঁ, মই জমেটো ডেলিভাৰী কৰি আছিলোঁ। ডেৰমাহ দুইমাহ ধৰি কোনো পে'মেণ্ট নাই, আৰু তাৰ জমেটোৰ পৰা ফুল কোনো সাহাৰ্য নোপোৱাৰ ফলত আমি আহিব লগা হ'ল হায়দৰাবাদলৈ। আমি যোৱা শনিবাৰে আৰম্ভ কৰিছিলোঁ যাত্ৰা, আজি ছদিন হ'ল, ছদিনৰ পাছত আহি ইয়াত উপস্থিত হ'লোঁ শ্ৰীৰামপুৰ গেটৰ পৰা। আজি ৰাতিপুৱাৰ পৰা বৰষুণতে ভিজি আছোঁ, এতিয়া উপস্থিত হৈছোঁ, আৰু কিমান সময় লাইন ধৰি পেলাই ইয়াৰ পৰা যাব পাৰিম, থাকিম, কোনো ঠিক নাই। ৰাতিপুৱাৰ পৰা খোৱা বোৱা হোৱা নাই, তেনেকৈ আছোঁ বৰ্তমানলৈকে, একো খোৱাই নাই ৰাতিপুৱাৰ পৰা, জাষ্ট ফল মূল অলপ আছিলে সেইখিনিয়ে খোৱা হৈছে। আজি দিনটোতে অসুবিধা হৈছে, বাকী যিমানখিনি যাত্ৰা কৰিছোঁ ইমান অসুবিধা হোৱা নাই। বহিৰাজ্যৰ সকলোবোৰ পুলিচক যিমানখিনি কেম্প পাইছে আমাৰ কেম্পৰ সকলোৱে সহায় সহযোগিতা কৰিছে, খোৱাৰ পৰা ধৰি লৈ থকা খোৱাৰ ব্যৱস্থা কৰিছে। CRPF কেম্পতো আমি থাকিবলৈ পাইছোঁ এদিন, খোৱা বোৱাও দিছে। ছত্তীশগড়তে আছিলোঁ তেতিয়া, ছত্তীশগড়ৰ পৰা তেনেকৈ আহি পেলাই গোটেই মধ্যপ্ৰদেশ হৈ পেলাই আহিছোঁ, অসুবিধা হোৱা নাই। আজিৰ দিনটোত খালি বৰষুণৰ কাৰণে অসুবিধা হৈছে, বাকী এতিয়া আৰু কিমান পৰ লাগে সেইখিনি। তিনিখন বাইকত আহিছে নে ছিংগল ছিংগল বাইক লৈ? নাই, আমি দুখন বাইকত তিনিজন আহিছোঁ, আৰু এখন বাইকত দুজন আহিছিলে, এখন বাইকত দুজন আহিছিল। ইমান দূৰৰ পৰা, সুদূৰ হায়দৰাবাদৰ পৰা তেওঁলোক আহিছে, তুমি কি অকণমান আগুৱাই আহিব মই জানিব বিচাৰিছোঁ, কি কবা ইমান দূৰ জাৰ্ণি কৰি এটা আহিছে ছদিনে জানি, কি কবা? ক'বলৈ মানে অলপ কষ্ট হৈছে আৰু, আমাৰ তাত তিনিমাহ ধৰি কাম বন নাই, কোনো পইচা পাতি নাই, ঘৰৰ পৰা দিব নোৱাৰে, ৰুম ভাড়া খুলিছে, ৰেচন বিল বাঢ়ি গৈছে, বস্তু দাম, অকণমান অসুবিধা হৈছে কাৰণে আমি আহিবলগীয়া বাধ্যত পৰিলোঁ। মানে মালিকবিলাকে ঘৰ ভাড়া বিচাৰিছে, প্ৰেচাৰ দিছিলে নেকি? মালিকবিলাকে ৰুম ভাড়া বিচাৰি প্ৰেচাৰ দিছিলে। আৰু সাহাৰ্য কিবা পাইছিলে নে অসম চৰকাৰৰ পৰা যে কিবা দিয়া আছিল? 2000 টকাকৈ একবাৰ সাহাৰ্য পাইছিলোঁ যোৱা মাহত। বাকী আৰু তাত চৰকাৰে কিবা কোনো সুবিধা দিয়া নাই আমাক এতিয়ালৈকে?
খাদ্যৰ কিবা অসুবিধা হৈছিল? খোৱা খাদ্যৰ অসুবিধা মানে আমাৰ ঘৰৰ পইচা যি জমা আছিলে সেয়া পইচা দি আমি চলিলোঁ। এতিয়া অসুবিধা হোৱাত আমি আনাই দিলোঁ আৰু বস্তুৰ ৰেচন দাম বহুত বাঢ়ি গৈছে তাত। হয়, এই তিনিজন যুৱক মই দেখুৱাইছোঁ। এই তিনিজন যুৱক সুদূৰ তেওঁলোক তেলেংগানাৰ পৰা আহি আজি সৰুসজাত উপস্থিত হৈছে, বাইক লৈ আহিছে। তেওঁলোকে বাছৰ কোনো ধৰণৰ ব্যৱস্থা কৰিব নোৱাৰিলে, তেওঁলোকে ট্ৰেইনৰ বাবে গৈছিল কিন্তু তেওঁলোকে টিকট লাভ নকৰিলে বা ট্ৰেইনৰ অহাৰো সুযোগ লাভ নকৰিলে। তেওঁলোকে ব্যক্তিগত কোম্পানীত চাকৰি কৰিছিল, তাতো তেওঁলোকক বহুদিন ধৰি দৰমহা দিয়া নাই। লকডাউনৰ সময়ছোৱাত তেওঁলোক যি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছিল, এয়া এটা উদাহৰণ যে কি ধৰণে বহিৰাজ্যত থকা অসমৰ যুৱকসকল কি ধৰণে পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু কিয় তেওঁলোক অসমলৈ আহিবলৈ তেওঁলোক এনেধৰণে উদ্ৰাৱল হৈ আছে, তেওঁলোক আহিছে। এক উদাহৰণ যে বাইকেৰে বাছ ট্ৰেইন কোনো ধৰণৰ ব্যৱস্থা নাপায়, তেওঁলোকে বাইকেৰে ছদিনৰ যাত্ৰা কৰি তেওঁলোক আজি আহি সৰুসজাত উপস্থিত হৈছে, এয়া এটা উদাহৰণ। এনেদৰে এনে যুৱক আৰু বহু আছে যিসকলে কোনোবাই চাইকেলেৰে কোনোবাই খোজকাঢ়ি আহি হ'লেও তেওঁলোকে অসমত উপস্থিত হৈছেহি, কিয়নো লকডাউনৰ ফলত তেওঁলোকে ভয়াৱহ সমস্যাৰ সন্মুখীন হৈছে। বহিৰাজ্যত যিসকল লোক আছে তেওঁলোকে কৰ্মসংস্থাপন হেৰুৱাইছে, তেওঁলোকৰ থাকিবলৈ যিসকল এওঁলোকৰ ঘৰ আৰু ভাড়াত ঘৰত থাকে তেওঁলোকৰ মালিকে ভাড়াৰ প্ৰেছাৰ দিছে। গতিকে এনেকুৱা এক পৰিস্থিতিৰ মাজত তেওঁলোকে নিজৰ যি ৰাজ্যখনলৈ মাতৃভূমিলৈ এনেদৰে কষ্ট কৰি হ'লেও আহি তেওঁলোক আজি উপস্থিত হৈছে। বহিৰাজ্যৰ পৰা অহা লোকসকলক কিদৰে স্বাস্থ্য পৰীক্ষা কৰা হয় সৰুসজাই ষ্টেডিয়ামত, ইতিমধ্যে আমি সেই দৃশ্য আপোনালোকক দেখুৱাম। যিসকল লোক বহিৰাজ্যৰ পৰা আহি সৰুসজাইত তেওঁলোক উপস্থিত হয়, তেওঁলোকৰ প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰা হয়, তেওঁলোকৰ বিতং তথ্য সংগ্ৰহ কৰে স্বাস্থ্য বিভাগৰ কৰ্মীসকলে। তেওঁলোক ক'ৰ পৰা আহিছে, তেওঁলোকৰ ঘৰ ক'ত, তেওঁলোকৰ ফোন নম্বৰ আদি সংগ্ৰহ কৰে আৰু ইয়াৰ পিছতে তেওঁলোকৰ স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন তথ্য সংগ্ৰহ কৰা হয়। তেওঁলোকৰ শৰীৰত কিবা অসুখ আছে নেকি বা তেওঁলোক কিবা অসুবিধাত ভুগিছে নেকি, এই সকলো তথ্য সংগ্ৰহ কৰা হয় আৰু ইয়াৰ পিছত তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা হয় আৰু স্বাব সংগ্ৰহ কৰাৰ পিছত তেওঁলোকক কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰা হয় আৰু যি 14 দিনৰ কোৱাৰেণ্টাইন, এই 14 দিনৰ কোৱাৰেণ্টাইনলৈ তেওঁলোকক প্ৰেৰণ কৰা হয়। সৰুসজাই ষ্টেডিয়ামতে যি কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাত কিছুসংখ্যক লোকক ৰখা হয়। ইয়াৰ বিপৰীতেও বিভিন্ন ধৰ্মশালা বা বিভিন্ন যি অন্যান্য গুৱাহাটী মহানগৰীৰ এই স্থাপন কৰা হৈছে ব্যক্তিগত হোটেল বা মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ, সেইসমূহ কোৱাৰেণ্টাইন চেণ্টাৰলৈ তেওঁলোকক প্ৰেৰণ কৰা হয় আৰু যেতিয়া তেওঁলোকৰ স্বাবৰ ফলাফল আহে তাৰ পিছত তেওঁলোকক যদিহে তেওঁলোকৰ ফলাফল নিগেটিভ আহে তেতিয়াহ'লে তেওঁলোকক ঘৰলৈ পঠাই দিয়া হয়, কিন্তু ঘৰলৈ নিজ গৃহ জিলালৈ পঠাই দিয়া হয়। কিন্তু ঘৰলৈ গ'লেও তেওঁলোকক 14 দিনৰ যি কোৱাৰেণ্টাইন থাকিব সেয়া বাকী থকা অংশটো তেওঁলোকে ঘৰত থাকিব লাগিব, হোম কোৱাৰেণ্টাইনত থাকিব লাগিব। তাৰ বাবে তেওঁলোকৰ হাতত ষ্টাম্প মাৰি দিয়া হয় আৰু ইয়াৰ পিছত যদিহে কোনোবা পজিটিভ ওলাই যিসকলৰ স্বাব সংগ্ৰহ কৰা হয় কোৱাৰেণ্টাইন চেণ্টাৰত ৰখা হয়, তেওঁলোকৰ ভিতৰত যদি কোনোবাৰ পজিটিভ ওলাই তেতিয়াহ'লে তেওঁলোকক ততাতৈয়াকৈ কোভিডৰ যি হস্পিটেল আছে MMC হৈ হওক বা GMC হৈ হওক তালৈকে প্ৰেৰণ কৰা হয়। এনেধৰণে এই সকলো প্ৰক্ৰিয়াটো ইয়াত সম্পূৰ্ণ কৰা হয়। লকডাউন শিথিল কৰাৰ পিছৰে পৰা বহিৰাজ্যত আবদ্ধ হৈ থকা বহু লোক ইতিমধ্যেই নিজ গৃহৰাজ্যলৈ আগমন ঘটিছে। নিতৌ এই সৰুসজালৈ আহিছে 10খনকৈ জিলাৰ বহু লোক, যিসকল লোক লকডাউনৰ ফলত আবদ্ধ হৈ পৰিছিল বহিৰাজ্যত। নিতৌ প্ৰায় 600ৰ পৰা 700 লোকক স্কেনিং স্বাব সংগ্ৰহ কৰা হয় এই সৰুসজাইত আৰু যথেষ্ট সংখ্যক লোকৰ ইয়াত ভিৰ হয়। নিতৌ বাছ, ব্যক্তিগত বাহন আদিৰে তেওঁলোক আহে আৰু 10খন জিলাৰ বাবে এই সৰুসজাই যি ষ্টেডিয়াম, এই সৰুসজাই ষ্টেডিয়ামতে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা, তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা,
আদি ব্যবস্থা গ্রহণ করা হয় আর ইয়ার পিছত তেওঁলোকক প্রেরণ করা হয় বিভিন্ন কোয়ারেন্টাইন সেন্টারলৈ। বহিরাজ্যর বিভিন্ন প্রান্তর পৰা নিতেও এতিয়া এনেদরে অগণন লোকর আগমন ঘটে সরু সজাইলৈ। লকডাউনের ফলত বহিরাজ্যত আবদ্ধ হৈ পৰা যিসকল লোক তেওঁলোক ইতিমধ্যে অসমলৈ উভতি আহিছে আৰু অসমৰ দহখন জিলাৰ যিসকল লোক তেওঁলোকক বহিরাজ্যৰ পৰা যিসকল লোক আহে তেওঁলোকক সরু সজাই স্বাস্থ্য পরীক্ষা করা হয় আৰু তেওঁলোকৰ সোৱাব সংগ্ৰহ করা হয়। ইয়াৰ পিছত সেই সকল লোকক 14 দিনৰ কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হয় আৰু এনেদৰে নিতৌ সৰু সজাইত ভিৰ হয় সি বহিৰাজ্যৰ পৰা অহা লোকসকলৰে। নিতৌ প্ৰায় 600ৰ পৰা 700 লোক আহি উপস্থিত হয় সি সৰু সজাই ষ্টেডিয়ামত। নিতৌ বহিৰাজ্যৰ পৰা অসমলৈ আহি আছে অগণন লোক আৰু এই লোকসকলক অসমত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে আৰু ইয়াৰ গোটেই বিষয়টোৰ তদাৰক কৰিছে অসম আৰক্ষীৰ আইন শৃংখলাৰ অতিৰিক্ত সঞ্চালক প্ৰধান জি পি সিং আৰু নিৰাপত্তা শাখাৰ অতিৰিক্ত সঞ্চালক প্ৰধান হৰমিৎ সিঙে। আৰু আমি এতিয়া তেওঁলোকৰ সৈতে এই সন্দৰ্ভত কথা পাতিছিলোঁ, জি পি সিঙৰ সৈতে কথা পাতিছিলোঁ, কিমান লোক ইতিমধ্যে অসমত প্ৰৱেশ কৰিছে আৰু কিমান লোকে অসমত প্ৰৱেশৰ বাবে বহিৰাজ্যৰ পৰা আবদ্ধ হৈ থকা, কিমান লোকে অসমত প্ৰৱেশৰ বাবে এতিয়ালৈকে আবেদন কৰিছে আৰু এই সন্দৰ্ভত আমি কথা পাতিছিলোঁ অসম আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধান জি পি সিঙৰ সৈতে। তেওঁ কি ক'লে সেয়া এবাৰ শুনো আহকচোন। পৰহিলৈকে ফিগাৰ আছিলে 78,000, এতিয়া যোৱাকালি আজিৰ ফিগাৰটো লগাই মই ভাবোঁ যে প্ৰায় 100,000 মানুহ আহিছে। সেইটোৰ ভিতৰত যিখিনি নৰ্থ ইষ্টৰ বেলেগ বেলেগ ষ্টেটৰ পৰা অসমলৈ ঘূৰি আহিছে সেইটো আছে, বাই ৰোড যিখিনি আহিছে বাহিৰ ৰাজ্যৰ পৰা এইখিনি আছে, তাৰপিছত আমাৰ ট্ৰেইনৰ যিখিনি আহিছে এইখিনি আহিছে। এই মুহূৰ্তত আৰু কিমানমান মানুহে আহিব বিচাৰিছে বা আপোনালোকৰ লগত যোগাযোগ কৰিছে, কিবা তথ্য এটা? আমাৰ অৰিজিনেল যিটো ৰেজিষ্ট্ৰেশ্যন আছিলে 1,68,000 পিপল মাইনাছ নৰ্থ ইষ্ট, 1,68,000 মানুহৰ ভিতৰত আমাৰ ভাবোঁ, আমি এতিয়া ভাবোঁ যে প্ৰায় 25,000 মানুহ অলৰেডি আহি গৈছে, চ' প্ৰায় 1,40,000 আৰু হ'ব। কিন্তু এটা কথা চিন্তা কৰিব লগা আছে, সেইটো আছে যে এতিয়া প্ৰায়খিনি ষ্টেটত ইণ্ডাষ্ট্ৰি মাৰ্কেট ইত্যাদি ইত্যাদি খুলিছে, চ' হয়তো এতিয়া সেই নাম্বাৰ্ছটো অকণমান কমি যাব পাৰে, কিন্তু ফিগাৰ যিটো আছে দেট ৱাজ 1,68,000। সৰু সজাই ষ্টেডিয়ামত নিজৰ স্বাস্থ্য পৰীক্ষা কৰিবলৈ অথবা স্বাব দিবলৈ এনেদৰে ঘণ্টাৰ পিছত ঘণ্টা ধৰি অপেক্ষা কৰিবলগীয়া হয় বহিৰাজ্যৰ পৰা অহা লোকসকল। বৰষুণেই হওক বা ৰ'দেই হওক, তেওঁলোকে শাৰী পাতি সামাজিক দূৰত্বৰ মাজেৰে এনেদৰে তেওঁলোকে অপেক্ষা কৰিবলগা হয় আৰু ইয়াৰ পিছত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব আৰু তাৰপিছত তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা হ'ব আৰু তাৰপিছত তেওঁলোকক কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হ'ব। নিতৌ সৰু সজাইত এনেদৰে দেখিবলৈ পোৱা যায় এক দীঘলীয়া শাৰী। স্ক্ৰিনিং চেণ্টাৰ আছে ইয়াত, সেই তিনিটাৰ ভিতৰত এতিয়া যি দুটা বন্ধ আছে আৰু যিসকল লোক ভিৰ কৰিছে সামাজিক দূৰত্ব ৰখা নাই, তেওঁলোকক আৰক্ষীয়ে সামাজিক দূৰত্ব বৰ্তাই ৰাখিবলৈ তেওঁলোকক শাৰী পাতিবলৈ কোৱা হৈছে। আৰক্ষীৰ ফালৰ পৰা সেই ব্যৱস্থা কৰা হৈছে, সকলোৱে ভিতৰত আহি প্ৰৱেশ কৰিছে, সকলোৱে যাতে সামাজিক দূৰত্ব বৰ্তাই ৰাখে তাৰ বাবে তেওঁলোকক এই ব্যৱস্থা কৰা হৈছে। এক আজি যথেষ্ট ধৰণৰ এক
ভয়ংকর পরিস্থিতি বুলিয়ে কব লাগিব। সরুসজা স্টেডিয়ামত আজি ৰাতিপুৱাৰ পৰা দেখিবলৈ পোৱা গৈছিল এই দৃশ্য। বৰষুণৰ বাবে বাহিৰৰ পৰা যিসকল লোক আহিছিল তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল ইয়াত। আৰু ইতিমধ্যে বাহিৰলৈ তেওঁলোকক যিসকল লোক আহি স্ক্ৰিনিং কেন্দ্ৰৰ ভিতৰত প্ৰৱেশ কৰিছে তেওঁলোকক বাহিৰলৈ উলিয়াই দিয়া হৈছে। তেওঁলোকে শাৰী পাতি এজন এজনকৈ যাতে ভিতৰত প্ৰৱেশ কৰিব পাৰে যিহেতু ইয়াত মানুহৰ ভিৰ হৈছে, সামাজিক দূৰত্বৰ কথা আছে, গতিকে তেওঁলোকক এনেধৰণে বাহিৰলৈ পঠোৱা হৈছে। ভাইটি তোমালোক ক'ৰ পৰা আহিছিলা? ৱেষ্ট বেংগল কলকাতাৰ পৰা আহিছিলোঁ। ক'ত ঘৰ তোমালোকৰ? আমাৰ ৱেষ্ট বেংগল কাৰ্বিআংলঙত হয়। কাৰ্বিআংলঙত হয়। কেতিয়া আহি পাইছা? আমি প্ৰায় 4টামান বজাত আহিছিলোঁ ৰাতিপুৱা। ৰাতিপুৱা 4টামান বজাত আহিলোঁ। নাই নাই অপেক্ষা কৰি আছোঁ। দুদিন লাগিলে আহোঁতে, বহুত কষ্টৰ মাজেৰে আহিলোঁ, আহি উপস্থিত হ'লোঁ ইয়াত। তাৰপিছত ইয়াত আহি লাইনটো বহুত দীঘল হৈ আছে, তাৰ বাবে আমি একো কৰিব পৰা নাই। বাকী যেতিয়া পাৰোঁ তেতিয়া কৰিম বুলি ভাবিছোঁ। খোৱা লোৱা ব্যৱস্থা কিবা হৈছেনে নাই? খোৱা লোৱা কৰিছেনে নাই দিনটো? খোৱা লোৱা মানে নিজে কৰিছোঁ, কৰিবলগীয়া হৈছে। ৰাতিপুৱা আহি পাইছোঁ 4টা বজাত, 7টামান বজাত আমি আহি পেলাই পুৰি চব্জি খালোঁ। তেনেকৈ আমি যি পাইছোঁ তাকে খাইছোঁ, তেনেকুৱা সুবিধা আমাক দিয়াও নাই, আৰু যিমানখিনি আছে তেনেকৈ চলি আছোঁ। তোমালোক কেতিয়াৰ পৰা ৰখি আছে ভাইটি? ৰাতিপুৱাৰ পৰা আছে। 6টাৰ পৰা? ৰাতিপুৱা 6টাৰ পৰা এতিয়ালৈকে ৰখি আছে? হয়, ৰখি আছোঁ। ক'ৰ পৰা আহিছিলা? মুম্বাইৰ পৰা। মুম্বাইৰ পৰা কিমানজন মানুহ আহিছে তোমালোক? কিমানজন আহিছে? 70। কিহত আহিছা? বাছত আহিছে। 2টা বাছত আহিছোঁ। যথেষ্ট সংখ্যক অসুবিধাৰ সৃষ্টি হৈছে মানুহসকল। ৰাতিপুৱা যিসকল লোক আহিছে তেওঁলোকে ইয়াত ৰাতিপুৱাৰ ভাগতো বহু সংখ্যক লোক আহিছে, আৰু তেওঁলোকে যিহেতু মই ইতিমধ্যে কৈছোঁ যে যিহেতু আজি বৰষুণ দিছে, বৰষুণ দিয়াৰ পৰা 2টা কাউণ্টাৰ আজি বন্ধ কৰি ৰখা হৈছে, 1টা কাউণ্টাৰত এতিয়া চলাই থকা হৈছে। গতিকে ইয়াত যথেষ্ট সংখ্যক ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে। মই বাহিৰতো দেখুৱাবলৈ চেষ্টা কৰিম। বৰষুণতো বহু লোক এতিয়াও তেওঁলোক শাৰী পাতি থিয় হৈ আছে। মই ইয়াত ভিতৰৰ দৃশ্য দেখুৱাইছিলোঁ, ইয়াত যথেষ্ট সংখ্যক লোক সোমাই আছে যে সামাজিক দূৰত্ব তেওঁলোকে ব্যৱধান মানি চলা নাই, কিন্তু বাহিৰতো তেনেধৰণে বৰষুণতে থিয় হৈ আছে বহু লোক। ৰাতিপুৱাৰ ভাগতো বহু লোক আহিছে, তেওঁলোকে ৰাতিপুৱাৰ ভাগৰ পৰা এতিয়ালৈকে তেওঁলোক ইয়াত অপেক্ষা কৰি আছে, আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে সেই লোকসকলক ইয়াত তেওঁলোকে অপেক্ষা কৰি আছে। ভাইটি ক'ৰ পৰা আহিছা? এই মৰিগাঁও গুজৰাটৰ পৰা আহিছোঁ। গুজৰাটৰ পৰা কেতিয়া আহিলা? আমি 4 দিন হ'ল আহি থকা। আজি ইয়াত কেতিয়া পালা? ইয়াত ৰাতিপুৱা 5টা বজাত পাই গ'লোঁ। 5টা বজাত পালা? এতিয়া তোমালোক কিমানজনমান মানুহ আহিছে তাৰ পৰা? আমি ইয়াত টোটেল 50জন আহিছিলোঁ, 2খন গাড়ী আহিছিলোঁ। বাকী ল'ৰাখিনি আছিলে আপোনাৰ লখিমপুৰ ধেমাজি আছিলে, আমি 2জন নগাঁও, আৰু 5জন আছিলে শিৱসাগৰ, তেওঁলোক শিৱসাগৰলৈ গৈছিলোঁ, আমি নগাঁও 2জন ইয়ালৈ গ'লোঁ। তোমালোকৰ স্ক্ৰিনিং টেষ্ট বা এতিয়া টেষ্ট কৰিব বাকী আছে? হয় হয়, টেষ্ট কৰিব এতিয়া ৰাতিপুৱা লাইনে ধৰি আছোঁ, লাইনে ইফালে পঠিয়াই সিফালে আহিছোঁ, সিফালে পঠিয়াই সিফালে আহিছোঁ। কিদৰে নিয়ন্ত্ৰিত হৈ সৰু সজাই এই ৱাৰ ৰুম, বহিৰাজ্যৰ পৰা অহা লোকসকলক কি ধৰণে কি প্ৰক্ৰিয়াৰ মাজেৰে স্ক্ৰিনিং কৰা বা তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা, কোৱাৰেণ্টাইন কৰা, এই সকলো ব্যৱস্থা গ্ৰহণ কৰা হয়, এই সকলো ব্যৱস্থা সন্দৰ্ভত জানিবলৈ আমি কথা পাতিছিলোঁ কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুৰ সৈতে। তেওঁ কি কৈছিল আমাৰ এই সন্দৰ্ভত, সেয়া এবাৰ চাওঁ আহকচোন। আমাৰ 10খন জিলা ইয়াতে স্ক্ৰিনিং কৰা হয়। আপোনাৰ কামৰূপ ৰুৰেল, দৰং, কামৰূপ মেট্ৰ', মৰিগাঁও, নগাঁও, তেনেকৈ কৰি 10খন জিলা আমাৰ ইয়াতে যিসকল আহে ইয়াতে স্ক্ৰিনিং কৰা হয়। এবাৰ স্ক্ৰিনিং কৰাৰ পিছত তেওঁলোক চেম্পল লোৱা হয়, চেম্পল টেষ্ট কৰা হয়। চেম্পল টেষ্ট কৰাৰ পিছত তেওঁলোকক কোৱাৰেণ্টিন চেণ্টাৰত দিয়া হয়। কোৱাৰেণ্টিন চেণ্টাৰ আমাৰ সৰু সজাইটো আছে বা হোটেলতো তেওঁলোকে ৰখাৰ ব্যৱস্থা আছে। ইয়াৰ উপৰঞ্চি আমাৰ কিছুমান ধৰ্মশালাতো ৰখা হয় আৰু আমাৰ মণিৰাম দেৱন টেষ্ট চেণ্টাৰতো ৰখা হয়। যেতিয়ালৈকে তেওঁলোকৰ টেষ্ট নাহে আমি তেওঁলোকক 14 দিনৰ কোৱাৰেণ্টিনৰ কাৰণে আমি ৰখাৰ ব্যৱস্থা কৰোঁ। আৰু টেষ্টটো আহি যোৱাৰ লগে লগে যদি নেগেটিভ হয় তেতিয়াহ'লে তেওঁলোকক ষ্টেম্প, হাতত ষ্টেম্প লগাই পেলাই তেওঁলোকক ৰিলিজ দিয়া হয়। আৰু ৰিলিজ দিয়া মানে এইটো নহয় কি তেওঁলোকক একেবাৰে এৰি দিয়া, তেওঁলোকে নিজৰ ঘৰত গৈ হোম কোৱাৰেণ্টাইন হ'ব লাগিব, এইটো বাধ্যতামূলক। এতিয়া আমি এইটো এজ পাৰ ৰুল, এজ পাৰ ছেকশ্যন IPC 188, আমি তেওঁলোকৰ এগেইনষ্ট একশ্যনো ল'ব পাৰোঁ যদি তেওঁলোকে এই ৰুলটো ভায়লেট কৰে। সৰুসজাই ষ্টেডিয়ামত এতিয়া প্ৰতি মুহূৰ্ততে প্ৰত্যাহ্বান, কিয়নো বহিৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকল কোনে ক'ত কেনেদৰে কৰোণাৰ বীজাণু কঢ়িয়াই আনে তাৰ
তার কোনো নিশ্চয়তা নাই, যার বাবে ইয়াত যথেষ্ট সাবধানতা অবলম্বন করবলগা হয়েছে। নিতেও যেহেতু ইমান বৃহৎ সংখ্যক লোক সরু সজাইত সমবেত হয়, গতি ইয়াত সাবধানতার যথেষ্ট প্রয়োজনীয়তা আছে। আর এসাম কর্মী আছে যখন দিনে নিশায় এই কামটুকে করে থাকে। মোর ক্যামেরা পার্সন আর ধুবাই দেখছে যে কি ধরনের বাহিরপর অহা লোকসলের ক্ষেত্রে সাবধানতা অবলম্বন করা হয়, লগত করে আনা ব্যাগ আদি স্যানিটাইজার ব্যবস্থা করা হয়। এই সকল কর্মী যখন কর্মীক হয়তো আমি সম্মুখেরপর তেনেকে দেখবলে নাপাও, এই সকল কর্মী কিন্তু দিনে নিশায় আমার সুরক্ষার ইয়াত কাম করে। মানে জানিব বিচার আপনার জানিব বিচার স্যানিটাইজ করে আসো, সাফাই করে আসো, কি করে মোটামুটি গোটাই দিনটাই করে থাকা যায়। মানে মোচামুচি করবেন হেও করে দিও, মানে ক্লিনিক আর ক্লিনিক অল ক্লিনিক করে থাকো। মানুষ আমি বহুত ইয়াত আছো, কমচে এশর উপরতে আছে। সৰু সজাইৰপৰ আমি ইতিমধ্যে আপোনালোকক সবিশেষ দেখুৱালোঁ কি ধৰণে বহিৰাজ্যৰপৰ অহা লোকসকলক ইয়াত কি ধৰণে স্ক্ৰিনিং কৰা হয়, কি ধৰণে স্বাব সংগ্ৰহ কৰা হয়, বা বহিৰাজ্যৰপৰ অহা লোকসকলক কি ধৰণে ইয়াত স্বাস্থ্য পৰীক্ষা কৰা হয়। এই সকলো সবিশেষ ইতিমধ্যে এই অনুষ্ঠানৰ জৰিয়তে আমি আপোনালোকক দেখুৱালোঁ। আৰু ইয়াৰ লগে লগে মই মুন গোস্বামীয়ে এই অনুষ্ঠানৰপৰা এতিয়া বিদায় লৈছোঁ। ধন্যবাদ।